ডিব্ৰুগড় বাইদেউ হোটেল ইমান ফেমাছ কিয় জানেনে? এওঁলোকৰ বাবে। এই বাইদেউসকলে বনায় ধুনীয়া ধুনীয়া খাদ্য ৰাইজৰ বাবে। তো গাইজ এইখিনি দেখিছেনে গাহৰি মাংস, ৱাও। এইফালে আছে দেখিছেনে হাঁহ মাংস আলু দি বনাইছে, সুন্দৰ। তো এইফালে গাইজ দেখিছেনে আমাৰ পৰা বাইদেউ হাতেদি ধুনীয়া খানা আহি গৈছে। এইফালে ভাত আহি গৈছে, দাইল আহি গৈছে, চব্জি আহি গৈছে, আৰু এইফালে আনি আছে বাইদেৱে মাছ, আৰু এইফালে আছে মাংস। কি ধুনীয়াকৈ তেল পৰি আছে, ৱাও। আৰু গাহৰি মাংস পিছ চক ইমান ধুনীয়া চফ্ট হৈ চাওকচোন, একদম কপাহৰ লেখীয়া। তো ধুনীয়াকৈ গাহৰি পিচটো ধুনীয়াকৈ মুখত নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা আজি আকৌ বিন্দাছ এটা ফুড লৈ গ'ল। তো আজি গাইজ আছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ কাষতে এখন ফেমাছ এখন হোটেললৈ আহিছোঁ, য'ত নাম হৈছে বাইদেউ হোটেল। আপোনাৰ ঠিকেই শুনিছে, বাইদেউ হোটেল। আপোনাৰ প্ৰায়ভাগ মানে বাইদেউ হোটেল বুলি ক'লে বিখ্যাত, গম পায়নে? আনকি গুৱাহাটী পৰ্যন্তলৈকে, গুৱাহাটী মানে অসমৰ চুকে কোণে পৰ্যন্তলৈকে বাইদেউ হোটেলৰ নাম শুনি আছোঁ। তো আজি মই যিখিনি ডিব্ৰুগড়ে ল'ৰা হয়, ডিব্ৰুগড়ত থাকিয়ে বাইদেউ হোটেলৰ ভিডিঅ' বনোৱা নাছিলোঁ, তো ভাবিলোঁ ইয়াত বনাওঁ। আৰু লগতে আপোনাক আজি ইয়াৰ বিশেষকৈ বাইদেউসকলক বহুত কথা সুধিম। তো ভাল লাগিব, আজি ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'ব। আৰু বিশেষকৈ ইয়াত বোলে গাহৰি মাংস, হাঁহ মাংস বহুত বেছি ফেমাছ বোলে। তো সেইকাৰণে আজি আহিছোঁ, ইয়াত ধুনীয়াকৈ খাম। আৰু এইফালে দেখুৱাই দিবা, এইখনে হৈছে বাইদেউ হোটেল, দেখিছেনে? ইয়াত ধুনীয়াকৈ ভিতৰত সোমাই যাম আৰু ইয়াত বিশেষকৈ খাদ্যবিলাক খাম আৰু আপোনাক ধুনীয়াকৈ ৰিভিউটো ক'ম। তো ভিডিঅ'টো চাই থাকক। আৰু লগতে মই এতিয়া আপোনাক ধুনীয়াকৈ লোকেশ্যনটোৰ কথা কৈ দিছোঁ। চ' লোকেশ্যনটোৰ কথা কৈ দিছোঁ, এইফালে আপোনালোকে গুচি গ'লে ডাইৰেক্ট আপোনালোকে শিৱসাগৰ, যোৰহাট, গুৱাহাটী এনেকৈ যাবগৈ পাৰিব। আৰু এইফালে গুচি গ'লে এই ওচৰতে আছে ইউনিভাৰ্চিটিখন, ঠিক আছে? এইফালে গুচি গ'লে ডাইৰেক্ট আপোনালোকে ডিব্ৰুগড় টাউন যাবগৈ পাৰিব। আৰু এতিয়া ধুনীয়াকৈ এইফালে বাইদেউ হোটেল দেখিছে, এতিয়া ধুনীয়াকৈ বাইদেউ হোটেলৰ ভিতৰত যাম আৰু ইয়াৰ খাদ্যবিলাক খাম আজি। এতিয়া ধুনীয়াকৈ বাইদেউ হোটেলৰ ভিতৰত যাওঁ, ইয়াৰ ধুনীয়াকৈ পৰিৱেশটো দেখুৱাওঁ। আস্তে আস্তে যিহেতু 12টা বাজি গৈছে, মানুহ আহিবলৈ ষ্টাৰ্ট দি দিছে। তো এইফালে মোৰ লগত আহক। হয়, এইফালে আপোনাৰ আহি মেলি আপোনালোকে দেখি আছে তামোল পাণৰ ব্যৱস্থা কৰা আছে। তো ধুনীয়াকৈ তামোল পাণ খাব পাৰিব। আৰু এতিয়া ধুনীয়াকৈ ভিতৰত সোমাই আহিছোঁ, আৰু এয়া হৈছে পৰিৱেশটো, তো দেখিব পাইছে। আৰু এইফালে আছে আমাৰ বাইদেউ। কেনেকুৱা বাইদেউ খবৰ খাতি কওক? ভাল ন? আৰু অলপ বাইদেউ হোটেলৰ কথা কওক, যিহেতু ইমান ফেমাছ যে আনকি গুৱাহাটী পৰ্যন্ত আপোনালোকৰ নাম থৈ দিছে বেলেগখন হোটেলত। কি কয় কওক? মই এইটো কথা ক'বলৈ অকণমান অসুবিধা হয়, আৰু মানে আৰু চলাই আছোঁ যেনে তেনে। হয়। আৰু আপোনালোকে বাৰু এটা বিশেষ প্ৰশ্ন, বাইদেউ হোটেল নামটো আপোনালোকে মানে থ'লে যে, এইটো কি ভাবি কেনে থ'লে? মানে গোটেইখিনি বাইদেউক লৈ চলাই আছিলোঁ যে, মই হয়, প্ৰথমতে হয়। দুগৰাকীক লৈ চলাইছিলোঁ যে, হয়, মানে হয়। বাইদেউ বুলিয়ে হেৰি কৰি ল'লোঁ। অ'কে। এইখন খোলা কিমান দিন হ'ল আপোনালোকৰ? খোলা মোৰ এতিয়া 14 বছৰ ৰানিং হৈছে। 14 বছৰ 14 ৰানিং। বছৰ। আগতেতো সৰুকৈ আছিলে আগলৈ। হয়। তাৰপিছতে এতিয়া ইয়ালৈ অহা 3 বছৰ হ'ব মাৰ্চত। মাৰ্চত মানে মাৰ্চত মাৰ্চতে ইয়াত 3 বছৰ হ'ব। আগৰ বছৰটো মই তাতে চলালে, 11 বছৰ চলাইছোঁ তলত বাঁহৰ। অ'কে। আপোনালোকৰ ইয়াত খাদ্যবিলাক মহিলাসকলে বনাই চাগে? মহিলা আছে আৰু ভাইটি দুজনমান আছে, সিহঁতি বনায়। মাছ মাংস চব মাইকী মানুহে বনায়। ঠিক আছে, থেংক ইউ। আজি খাম তেতিয়াহ'লে ন? খাইছোঁ। তো এতিয়া ধুনীয়াকৈ পাকঘৰৰ ভিতৰত যাম। আৰু অলৰেডি দেখিছে আস্তে আস্তে মানুহ আহি গৈছে। তো এইফালে দেখিছে মানুহ অলৰেডি আহিব ষ্টাৰ্ট হৈ গৈছে, যিহেতু 12টা বাজি গৈছে। তো এতিয়া ময়ো পাকঘৰৰ ভিতৰত যাওঁ, বাইদেউগৰাকী সুধোঁ কি কি বনাইছে আজি। তো এইফালে আছে বাইদেউ। বাইদেউ নমস্কাৰ। নমস্কাৰ। বঢ়িয়া। তো বাইদেউ কেনেকুৱা খবৰ খাতি কওক? ভালে আছো আৰু। ভাল ন? তো আজি কি কি বনাইছে পিছে? গাহৰি, হয়। ব্ৰইলাৰ, অ'কে। হাঁহ, ছাগলী। অ'কে। এইখিনি দেখিছেনে গাহৰি মাংস, ৱাও। আপোনালোকে মছলা ইউজ কৰেনে? মছলা এনে কম পৰিমাণে দিয়া হয়। কম পৰিমাণকে দিয়া হয়। কম ঠিক আছে। পৰিমাণে। আৰু এইফালে এইখিনি ব্ৰইলাৰ ব্ৰইলাৰ মাংস গাইজ, ড্ৰাই ফ্ৰাই। ৱাও, কি ধুনীয়া সুন্দৰ কালাৰ আছে দেখিছেনে? ভাল লাগিছে। চ' গাইজ এইফালে আছে লোকেল চিকেন কাৰী বনাইছে, ধুনীয়া হৈছে দেই। চ' গাইজ এইফালে আছে দেখিছেনে হাঁহ মাংস আলু দি বনাইছে, সুন্দৰ। এইফালে আছে ছাগলী মাংস জোল বনাইছে, দেখিছেনে? ৱাও, বৰ ধুনীয়া গোন্ধ এটা আহিছে দেই বাইদেউ। ৰৌ মাছ। ৰৌ মাছৰ কাৰী। বঢ়িয়া। তাৰপৰা এয়া বাহু মাছৰ আৰু ভাঙন। বাহু মাছ আৰু ভাঙন মাছ ন? ভাঙন। তাৰপৰা এইখিনি সৰু মাছ, পিঁয়াজ জলকীয়া দি খাই। বৰিয়লা মাছ ন? বৰিয়লা। অ'কে, বঢ়িয়া। মানে আপোনালোকে একদম পুৰা থলুৱা ষ্টাইলত ইউজ কৰিছে না? থলুৱা ষ্টাইলতে আমাৰ বনোৱা হয়। মছলা মানে এনে অলপ নিদিলেতো মাংসবোৰ গোন্ধাব। সেইকাৰণে অলপ অলপকে দিয়া হয়, আৰু আমি অলপ অলপকে এইফালে চাইডত লৈ পেলাই বনাই পেলাই চাইডত থৈ দিওঁ মানে। আপোনালোকে এই খাদ্যখিনি মানে পুৰা খতম হৈ যায় নে?
সদায় খতম আমাৰ ডেইলি খতম ডেইলি খতম আমাৰ হেৰি মানে কম পৰিমাণে অনা হয় দৰকাৰ হ'লে আকৌ আমাৰ বজাৰৰ পৰা আনিব যাব যদি নোযোৰে আমাৰ সদায় বস্তু সদায় শেষ হয় আৰু কওকচোন ৰাতিপুৱা কেইটা বজাৰ পৰা আপোনাৰ খোলে আৰু কেইটালৈকে আমাৰ এনেই 4:30 বজাৰ পৰা খানা পোৱা হয় আৰু চব মাছ মাংস নহয় অলপ অলপকে হয় আৰু মানে কিবা কিবি মানে অলপ ধৰা মাছ বনাই ল'লোঁ অলপ মাংস বনাই ল'লে তেনেকৈ অলপ অলপকৈ চব মাংস নহয় আৰু তাৰপিছত এনেই 12টা বজাৰ পৰা চব মাংসই পোৱা হয় যিখিনি আমি সদায় বনাওঁ আৰু সেইখিনি সদায় চব পোৱা হ'ব 12টাৰ পৰা আৰু ৰাতি কেইটালৈকে খোলা থাকে ৰাতি আমাৰ 6:30 4:30 খোলা থাকে 4:30 বজাৰ পাছত যদি মানুহ খাব আহে নেপাব নেপাব মানে এনেই কিবা কিবি থাকিলে আৰু মানে নিৰামিষ চব্জি আৰু আগুৱাই পিন্ধিব বেয়া লাগে যে বহুত আশা কৰি আহে যে সেইকাৰণে যি থাকে আৰু তেনেকৈ খাই যাব পাৰে আৰু তাৰমানে তো এইফালে গাইজ দেখিছেনে আমাৰ পৰা বাইদেউ হাতেদি ধুনীয়া খানা আহি গৈছে এইফালে ভাত আহি গৈছে দাইল আহি গৈছে চব্জি আহি গৈছে আৰু এইফালে আনি আছে বাইদেৱে মাছ আৰু এইফালে আছে মাংস ৱাও সুন্দৰ চ' গাইজ এইফালে আমাৰ গোটেই খানা গাইজ ৰেডি হৈ গ'ল আৰু এই থালিখন মাথো 70 টকাত আপোনালোকে ধুনীয়াকৈ পেট ভৰাই খাব পাৰিব এতিয়া মই ইয়াত কি আছে কৈ দিছোঁ এইফালে আছে ভাত এইফালে আছে পাপৰ এইফালে আছে বুট দাইল আৰু এইফালে আছে দাইল আছে এইফালে জাতিলাও এইফালে ঢেকীয়া চব্জি এইফালে আলু ভাজি বেঙেনা আৰু মাছৰ মাথা দি বনাইছে আৰু এইফালে আছে মূলা চব্জি আৰু এইফালে নৰসিংহ আৰু পদিনা দি বনাইছে চাটনি এটা আৰু এইফালে দাইলৰ চাটনি এইফালে আছে ভোট জলকীয়া আৰু এইফালে নেমু টেঙা তো ধুনীয়াকৈ আপোনাৰ 70 টকাত পেট ভৰাই খাব পাৰিব আৰু এইফালে আছে বাহু মাছৰ তৰকাৰী আছে এইফালে আছে ছাগলী মাংস এইফালে আছে লোকেল মুৰ্গী কাৰী এটা আৰু এইফালে আছে গাহৰি মাংস ড্ৰাই ফ্ৰাই এইফালে আছে হাঁহ মাংস কাৰী আৰু এইফালে আছে বৰিয়লা মাছ আৰু এইফালে আছে মাটি দাইল গাইজ দেখিছেনে এতিয়া ধুনীয়াকৈ এই খানাখিনি খাওঁ চ' গাইজ এতিয়া ধুনীয়াকৈ বাইদেউ হোটেলত খানা আমাৰ মাজত আহি গ'ল এইফালে দেখুৱাই দিবা তো দেখিছেনে এইফালে জুম কৰিছোঁ তো এইফালে ধুনীয়াকৈ হাঁহ মাংসৰ পৰা ব্ৰইলাৰ মাংসৰ পৰা গাহৰি মাংস ধুনীয়াকৈ গাইজ আহি গ'ল আৰু গাইজ মানে দেখিয়ে মানে লোভ লাগি গৈছে মানে পেটটো যে পু কৰি গৈছে এতিয়া গাইজ ধুনীয়াকৈ খাম আৰু আপোনালোকক ক'ম ইয়াত খাদ্যবিলাক কেনেকুৱা ধৰণৰ টেষ্টি হৈছে ন তো যিহেতু বাইদেউ হোটেল ইমান ফেমাছ কেলে তো এতিয়া ধুনীয়াকৈ সেইকেইটা অকণমান ছাইড কৰি লওঁ আৰু প্ৰেজেণ্টেশ্যনটো তেখেতসকলে ইমান ধুনীয়াকৈ কৰিছে ভাল লাগিছে মানে ভালকৈ সজাইছে আৰু এইফালে চাউলকেইটা দেখিছে চত আহিবা তো এইফালে ধুনীয়া চাউলকেইটা বৰ ধুনীয়া ভাল লাগিছে আৰু এইফালে আছে বুট দাইল প্ৰথম ষ্টাৰ্টিং মই বুট দাইলৰ পৰা দিছোঁ বিশেষকৈ মোৰ চকুটো বিশেষকৈ গাহৰিত গৈ আছে আপুনিতো জানেই বিশেষকৈ অসমত বিশেষকৈ কি মেইন জানেনে অসমত বিশেষকৈ গাহৰি মেইন তো গাহৰি খাম বাৰু তাৰ আগত এই ভাত মুঠিটো বাইদেউ হোটেলৰ প্ৰথম ধুনীয়া হৈছে বিৰাট ধুনীয়া হৈছে এই মানে বুট দাইলখিনি মানে ৰুটিৰ লগত খাবলৈ ন বিৰাটেই সুন্দৰ হ'ব আৰু বিৰাট ধুনীয়া টেষ্টি হৈছে ভাল লাগিছে মানে এনেকুৱা দাইল খুব কম কেতিয়াবা খোৱা হয় আৰু এতিয়া গাইজ গাহৰি মাংস খাম এইফালে গাহৰি মাংস ঢুকাই দিবা তো এইফালে গাইজ আছে গাহৰি মাংস ৱাও তো ধুনীয়াকৈ হ গাইজ এইফালে চাওকচোন কি ধুনীয়াকৈ তেল পৰি আছে ৱাও আৰু গাহৰি মাংস পিচ চাওক ইমান ধুনীয়া চফ্ট হৈছে চাওকচোন একদম কপাহৰ লেখীয়া তো ধুনীয়াকৈ গাহৰি পিচটো ধুনীয়াকৈ মুখত ঐ গাইজ কি ক'ম আৰু ইমান সুন্দৰ হৈছে টেষ্টটো ধুনীয়াকৈ মছলা পাতি খুব কম পৰিমাণকৈ দিছে তেখেতসকলে ভাল লাগিছে পিঁয়াজটো অকণ বেছিকৈ দিছে চাগে ইমান মিঠা পাইছোঁ মানে এই ওৱান টেষ্ট গম পায়নে একদম থলুৱা বুলি কয় যে ইয়াকে কয় আৰু যিহেতু লং ইলাচি এটা ফ্লেভাৰ এটা পাইছোঁ ভাল লাগিছে মছলা নহৰু আদা যোনটো পেষ্টটো বিৰাট ধুনীয়া হৈছে মানে ভাল লাগে এনেকুৱা খাদ্যবিলাক খাই খুবেই ভাল লাগে এতিয়া ইয়াৰ অকণমান গ্ৰেভি অকণো লৈ লৈছোঁ যিহেতু ড্ৰাই হৈছে আৰু তেখেতসকলে যিহেতু পিঁয়াজৰ পৰিমাণটো অলপ বেছিকৈ দিছে কাৰণে অলপ মিঠা পাইছোঁ ভাল লাগিছে মানে এটা ইউনিক টেষ্ট ভাল লাগে এইফালে লাগিছে সুন্দৰ গাইজ দিল খোজ কৰি দিলে চ' গাইজ এতিয়া খাব লৈছোঁ এইফালে ছাগলী মাংস দেখিছেনে ইয়াত প্ৰথমতে অকণ গ্ৰেভি অকণ লৈ লওঁ ৱাও আৰু ধুনীয়াকৈ ইয়াৰে মাংস এপিচো লৈ লৈছোঁ লগতে প্ৰথম মাংস পিচ খাই লওঁ ৱাও মানে ছাগলী মাংসটো একদম বিয়াত খোৱা নিচিনা লাগিছে গম পাইছেনে
লং ইলাচি ডালচেনি আৰু মছলা যোনটো এটা ফ্লেভাৰটো পূৰা পাইছোঁ আৰু বিশেষকৈ ছাগলী মাংসটো বিৰাট ধুনীয়া সিজিছে কেতিয়াবা কেতিয়াবা এনেকুৱা ছাগলী টেষ্টটো পোৱা যায় মই সাধাৰণতে যি গুৱাহাটীতো খাইছোঁ ছাগলী মাংস কিন্তু সেই টেষ্টটো পোৱা নাই কিন্তু ইয়াত বিৰাট ধুনীয়া মানে খুবেই ধুনীয়া টেষ্ট পাইছোঁ এতিয়া জোল কল ধুনীয়া সুন্দৰ চ' গাইজ এতিয়া খাম লোকেল মুৰ্গী কাৰী দেখিছেনে লোকেল মুৰ্গী তো এইফালে ধুনীয়াকৈ লোকেল মুৰ্গী অকণ জোল অকণ লৈ লৈছোঁ আৰু এইফালে মাংস এপিচো লৈ লৈছোঁ প্ৰথমতে মাংস পিচ খাই চাওঁ ৱাও ভাল ভাল হৈছে লোকেল মুৰ্গী যোনটো কাৰীটো খুবেই ধুনীয়া ধুনীয়াকৈ তেখেতে মছলা পাতিবিলাক নহৰু আদা যোনটো টেষ্টটো ভাল দিছে আৰু এটা নতুন এটা টেষ্ট এটা পাইছোঁ নতুন ষ্টাইল পাইছোঁ যিহেতু তেখেতসকলে চাগে কিবা এটা মিক্স কৰিছে যোনটো টেষ্টটো এটা ভাল লাগি গৈছে মানে আনন্দ লাগি গৈছে ভাল লাগিছে সুন্দৰ চ' গাইছ এতিয়া খাম ব্ৰইলাৰ মাংস ড্ৰাই ফ্ৰাই ইয়াত যিহেতু একো নাই ধুনীয়াকৈ ড্ৰাই ফ্ৰাই পিচ লৈ লৈছোঁ এইফালে গাইছ দেখিছে ড্ৰাই ফ্ৰাই ইয়াত চাই কেনেকৈ একো মছলা পাতি দিয়া নাই নহৰু আদা পেষ্টৰ ওপৰত বনাইছে ভাল লাগিছে ড্ৰাই ফ্ৰাই হ'লে এনেকুৱাই হ'ব লাগে মছলা পাতি নিদিয়াকৈ নহৰু আদাৰ ওপৰত বনাব লাগে তেতিয়া ধুনীয়া হয় আৰু যিহেতু আমাৰ শৰীৰৰ কাৰণে ভাল মছলা পাতি ইমান শৰীৰৰ কাৰণে ভাল নহয় যিহেতু ভাল লাগিছে এতিয়া এইফালে পাপৰ আৰু এইফালে দাইলৰ চাটনি ভাল আৰু এইফালে নৰসিংহ পদুনা ৱাও এইটো চবতছে বেছি ভাল হৈছে চাটনিটো আৰু এইফালে মূলা চব্জি ভাল লাগে মূলা খাই মোৰ তাত ভাল হৈছে আৰু এইফালে বেঙেনা আৰু মাছৰ মাথা দি বনাইছে সুন্দৰ আৰু এইফালে দেখা আলু ভাজি এইফালে দেখিছেনে আলু ভাজি আলু ভাজিটো মজা আৰু এইফালে ঢেকীয়া চব্জি ভাল লাগে ঢেকীয়া ভাজি খাই ভাল লাগে আৰু এইফালে মূলা ৱাও ধুনীয়া খুবেই ধুনীয়া হৈছে মানে 70 টকাত আপোনাৰ ধুনীয়াকৈ পেট ভৰাই এসাঁজ খাব পাৰিব ভাল লাগিছে সুন্দৰ তো গাইছ এতিয়া খাব লৈছোঁ এইফালে বাহু মাছ গাইছ দেখিছেনে ৱাও বোলে কাৰী অকণ ধুনীয়াকৈ লৈ লওঁ ভাত চাগে ল'ব লাগিব এইফালে বাহু মাছৰ কাৰীকণ ৱাও ভাল হৈছে বিলাহী দিছে কাৰণে অকণমান টেঙা টেঙা ফ্লেভাৰ এটা পাইছোঁ ভাল লাগিছে মানে একদম থলুৱা গাঁৱৰ ঘৰত বনোৱা নিচিনা বিলাহী মাছৰ তৰকাৰীটো তেনেকুৱা হৈছে ৱাও বাহু মাছটো খুবেই ভাল দেই খাবলৈ আৰু জোলকণৰ লগত পূৰা মিলি গৈছে মানে সাধাৰণতে মই ক'তো আজিলৈকে আপোনাৰ যদি মোৰ ভিডিঅ' চাইছে কিন্তু মাছত আজিলৈকে মই নাই দিয়া কিন্তু ফাৰ্ষ্ট টাইম বাইদেউ হোটেল মানে বিৰাট ধুনীয়া টেষ্ট পাইছোঁ মানে মাছটোত সুন্দৰ বৰিয়লা মাছ আৰু ধুনীয়াকৈ দেখিছেনে বৰিয়লা মাছখিনি ধুনীয়াকৈ ফ্ৰাই কৰিছে পিঁয়াজ আৰু জলকীয়া দি দিছে ৱাও এইফালে বৰিয়লা মাছ কিমান যে খাম আৰু দেই
Wow. সঁচাকৈ বাইদেউ হোটেলে দিল খোজ কৰি দিলে সাংঘাতিক ধুনীয়া হৈছে আৰু এতিয়া হাঁহ মাংস খাম এতিয়া ইফালে গাইছ দেখিছে হাঁহ মাংস ধুনীয়াকৈ গ্ৰেভি অকণ লৈ লওঁ হাঁহ মাংস Wow. কি কম আৰু গাইছ বিৰাট ধুনীয়া হৈছে হাঁহ মাংসখিনি দেই সুন্দৰ দেখুৱাবা সদায় দাইল মই আগত খাওঁ কিন্তু দাইল খোৱাই নহৈছে গাহৰি মাংস গাইছ কি ক'ম আৰু দেই তো মই আপোনালোকক এটা কথাই কওঁ কেতিয়াবা যদি ইউনিভাৰ্চিটিৰ ফালে আহে বাইদেউ হোটেলত খাই চাব ভাল লাগিলে বহুতেই ধুনীয়া হৈছে যিহেতু মোৰ বাইদেউ হোটেলৰ এবাৰ ফাৰ্ষ্ট টাইম ব্লগ হয় এইটো তেখেতসকলে খুব কম পৰিমাণকৈ মছলা পাতি ইউজ কৰিছে আৰু মাছৰ জোলটোও খাই চাব বাহু মাছৰ জোলটো বিৰাটেই ধুনীয়া হৈছে মই ভাল পাইছোঁ আপোনালোকে নিশ্চয় ভাল পাব আৰু 70 টকাত আৰু কি লাগে 70 টকাত ধুনীয়াকৈ আপোনালোকে পেট ভৰাই খাব পাৰিব এতিয়া ধুনীয়াকৈ মোৰ লগত আছে যোন সত্যজিত আছে মোৰ লগৰ হয় তো সি ধুনীয়াকৈ খাব আৰু এতিয়া ময়ো ধুনীয়াকৈ খাই খতম কৰি লওঁ আপোনালোকক লগ পাই আছোঁ তো গাইছ এখেতসকলে ধুনীয়াকৈ খাদ্য বনাই ৰাইজৰ বাবে এখেতসকলৰ কাৰণে আজি বাইদেউ হোটেল ইমান ফেমাছ হৈছে বাইদেউসকলে বোলে ইমান ক'ব বোলে ধুনীয়াকৈ বাইদেউ কওক নমস্কাৰ মোৰ নাম পৰশমণি মেছ মই সকলো ৰাইজৰ পৰা আমি আশীৰ্বাদ বিচাৰিছোঁ আৰু সদায় যে আমি এনেকৈ হোটেলখন চলাই যাব পাৰোঁ তাৰে কামনা কৰি ৰাইজক এসাঁজৰ খাবলৈ মাতিছোঁ আহক ৰাইজে চবে এসাঁজৰ খাওক খাই পিনি আমাক কেনে পালে জনাওক কমেণ্টত জনাওক সেয়াই ধন্যবাদ সকলো ৰাইজকে জনাইছোঁ এয়া ইউটিউব চেনেল বিবেকৰ যোগেদি আপোনালোকৰ আহিব সকলোৱে আমাৰ হাতে বনোৱা এসাঁজ খাবলৈ আৰু এওঁৰ সেই চেনেলটো সকলোৱে লাইক শ্বেয়াৰ কমেণ্ট কৰে যেন অ'কে থেংক ইউ চবে ধুনীয়াকৈ খালোঁ আৰু সঁচাকৈ খুব ভাল লাগিলে বাইদেউ হোটেলত আহি মেলি বাইদেউ হোটেলে কি মানে বাইদেউসকলে কি ধুনীয়াকৈ আমাৰ প্ৰেজেণ্টেশ্যনটো কৰিলে গাহৰি মাংসৰ পৰা হাঁহৰ পৰা বাহু মাছৰ তৰকাৰীৰ পৰা তাৰপিছত আকৌ সৰু বৰিয়লা মাছৰ পৰা ইমান ধুনীয়াকৈ খোৱালে তেখেতসকলে ভাল লাগিলে আৰু বিশেষকৈ 70 টকা থালিখন খাই মই ছেটিছফাই হৈ গ'লোঁ ইমান ধুনীয়াকৈ তেখেতসকলে দিছে আৰু বিশেষকৈ আপোনালোকে কেতিয়াবা আহিলে বাইদেউ হোটেলত আহিব ধুনীয়াকৈ ইয়াৰ খাদ্যবিলাক খাই চাব কেনেকুৱা পায় মোক প্লিজ কমেণ্ট কৰিব আৰু যিহেতু ওচৰতে আছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ কাষতে আছে বাইদেউ হোটেল বুলি ক'লে ফেমাছ যিহেতু চবেই গম পায় তো ধুনীয়াকৈ ইয়াত খাব আৰু প্লিজ মোক ক'ব আৰু যদিহে এই ভিডিঅ'টো চাই ভাল পালে তো প্লিজ আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু বেল আইকনটো যদি কাষত আছে টিংকৈ বজাব নাপাহৰিব এনেকুৱা ধুনীয়া ফুড ব্লগ লৈ আহি থাকিম আজিলৈ বাই